1228 খ্রিস্টাব্দ পাটকাই পর্বত পার হৈ অসমত আহোম সাম্রাজ্য প্রতিষ্ঠা কৰিছিল মংমাৰ হান ৰাজকুমার অর্থাৎ চাউলুং চুকাফাই। 1228 খ্রিস্টাব্দৰ অসমীয়া 16 আঘোণ আৰু ইংৰাজী 2 ডিসেম্বৰ অর্থাৎ আজিৰ দিনটোতেই চুকাফাই নিজৰ সৈন্য সামন্ত লৈ উপস্থিত হৈছিল বহিদিহিং নদীৰ পাৰত আঘোণৰ পথাৰ। শরৎকালৰ জোনাক নিশা চুকাফাই ঘোঁৰা দৌৰাই দিহিঙৰ পাৰে পাৰে ঘূৰি ফুৰি আপোন পাহৰা হৈ পৰিছিল। তাই আহোমসকল আছিল প্ৰকৃতিৰ উপাসক। জোন তৰা নদীৰ সতে কথা পাতি তেওঁলোকৰ মিতিৰালি চাই চাই আপোন পাহৰা হৈ পৰিছিল অসমীয়া জাতিৰ জন্মদাতা চুকাফা নামৰ সফল যুৱকজন। আহিন মাহৰ বুহিদিহিঙৰ বুকুত জলমলাই থকা বুৱতী নদীৰ পানীবোৰে চুকাফাক দিছিল সীমাহীন আনন্দ আৰু কল্পনাৰ খোৰাক। 1228ৰ আজিৰ দিনবোৰতে চুকাফাই প্ৰকৃতিৰ সতে উমলি ফুৰিছিল। শীতৰ পুৱাৰ নিয়ৰৰ সতে তেওঁ সাৰ পাইছিল আৰু আঘোণ মাহৰ জোনাক চাই চাই শিবিৰত হয়তো টোপনি গৈছিল। তেনেকৈয়ে বুহিদিহিঙৰ পাৰত 3 বছৰ কটালে চুকাফাই। মৰাণৰ ৰজা বদৌচা আগবাঢ়ি আহি চুকাফাৰ লগত সম্বন্ধ স্থাপন কৰিছিল নিজৰ কন্যাক বিয়া দি। সকলোকে আপোন কৰি চুকাফাই এদিন বুহিদিহিঙৰ পৰা ভটিয়াই নামনিলৈ আগবাঢ়িল। অভয়পুৰত কিছুদিন থাকিল, তাতো বানপানী তাণ্ডৱ। এইবাৰ দীঘয়েদি ভটিয়াই দীঘমুখ পালেগৈ, পিছে দীঘমুখতো বানপানী। এইবাৰ দীঘয়েদি উজাই চুকাফাই শিমলুগুৰি পালেহি। শিমলুগুৰিতে চুকাফাই আৰম্ভ কৰিলে স্বাধীন ৰাজ্য গঠনৰ প্ৰক্ৰিয়া। মৰাণ বৰাহী ৰজাসকলৰ লগত বৈবাহিক সম্পৰ্কৰে আগবাঢ়িল। এসময়ত নিজৰ কৌশলী ৰাজনীতি আৰু পৰাক্ৰমৰ সহায়ত মৰাণ বৰাহী মটক ৰাজ্য পাৰ হৈ নামৰূপ, টিপাম, অভয়পুৰ, হাবুং, লিগিৰিগাঁও, নামদাং আদি সৰু সৰু ৰাজ্য এমূৰৰ পৰা দখল কৰি আগবাঢ়িল। চুকাফাৰ সৌমাৰ দখল সম্পূৰ্ণ হোৱাৰ পিছত মন মেলিলে কামৰূপৰ সৰু সৰু ৰাজ্যবোৰলৈ। সমগ্ৰ কামৰূপৰ ৰাজ্যবোৰ চুকাফাই দখল কৰি আহোম ৰাজ্যৰ লগত চামিল কৰিলে। শিমলুগুৰিত কিছু বছৰ থকাৰ পিছত তেওঁ নিজৰ ৰাজধানী চৰাইদেউৰ সেউজীয়া পাহাৰলৈ স্থানান্তৰিত কৰিলে আৰু 1253 চনত চৰাইদেউত চুকাফাই স্থায়ীকৈ ৰাজধানী পাতে। বানপানীৰ পৰা মুক্ত এই অঞ্চলত চুকাফাই নিজৰ ৰাজধানীখনক আটোমটোকাৰিকৈ গঢ় দিলে। অসমত বাস কৰা সকলো জাতি জনজাতিকে একত্ৰিত কৰি বৰ অসম গঢ়ি তোলে চুকাফাই। এই ক্ষেত্ৰত অসম তথা অসমীয়া জাতিৰ বাবে চুকাফাৰ অৱদান যথেষ্ট। 7 ৰাজ সামৰি 1 ৰাজ নকৰা হ'লে হয়তো অসমত কোনোকালেও অসমীয়া জাতি গঢ় লৈ নুঠিলহেঁতেন। এটা উন্নত টাই ভাষাক তেওঁ এৰি দি তেতিয়াৰ চালুকীয়া অসমীয়া ভাষাটোক নিজৰ আপোন কৰি লৈছিল সেই 13 শতিকাতে। 1228 খ্ৰীষ্টাব্দতে অসম আৰু অসমীয়া জাতিৰ বাবে সকলো ত্যাগ কৰিছিল। ত্যাগ কৰিছিল টাই জাতিৰ কৃষ্টি সংস্কৃতিও। 1220ৰ পিছৰে পৰা বাটকুৰি বাই ঘূৰি ফুৰা চুকাফাই চৰাইদেউত ৰাজধানী স্থাপন কৰালৈকে উৰেটি জীৱন যুঁজি গ'ল এক শক্তিশালী ৰাজ্যৰ বাবে, অসমীয়াৰ জাতিটোৰ বাবে। অসমীয়া জাতিৰ জনক এইজনা মহান ৰজা চুকাফাই 1268 চনত ইহলীলা সম্বৰণ কৰে। বৰ অসম গঢ়াৰ ক্ষেত্ৰত চুকাফাৰ অৱদানলৈ শ্ৰদ্ধা জনাই 2 ডিচেম্বৰ তাৰিখটো অৰ্থাৎ আজিৰ দিনটো সমগ্ৰ ৰাজ্যবাসীয়ে 1987 চনৰ পৰা অসম দিৱস বা চুকাফা দিৱস হিচাপে পালন কৰি আহিছে। 1228 চনৰ 2 ডিচেম্বৰ তাৰিখে চাউলুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ সৌমাৰখণ্ডত ভৰি থোৱা ঐতিহাসিক দিনটোক চিৰস্মৰণীয় কৰি ৰখাৰ মানসেৰে চৈখোৱা অঞ্চলৰ ভীমকান্ত বৰগোহাঁই নামৰ এজন ব্যক্তিয়ে 1972 চনত আৰম্ভ কৰা এক প্ৰচেষ্টাৰ ফলত এই দিৱসৰ আৰম্ভণি হয়।